এযোৰ খুবেই ধুনীয়া মেখেলা চাদৰ আজি আপোনালোকলৈ লৈ আহিছোঁ। কিদৰে কৰিছোঁ মেখেলা চাদৰযোৰ চাওঁচোন আহক। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মানে মোৰ ইউটিউব চেনেল আইমন কালাৰছৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এযোৰ হেণ্ডমেড মিক্স পাট কাপোৰত এটা ধুনীয়া ডিজাইন কৰি দেখাম আৰু তাৰ বাবে মই এয়া কাপোৰযোৰত লগাবলৈ এনেধৰণৰ লেছ লৈছোঁ। এয়া মেখেলাখনত এয়া লেছ লগাই মই চিলাই লৈছোঁ, লগতে আঁকিও ল'লোঁ। অঁকাখিনি বাৰু আপোনালোকক দেখুওৱা নাই, যিহেতু আগৰ ভিডিঅ'ত মই প্ৰায় আপোনালোকক দেখাওঁৱে, সেয়েহে এই ভিডিঅ'টো দেখুওৱা নাই। তথাপি এয়া কি কি সামগ্ৰী লৈছোঁ মই দেখাই দিছোঁ। এয়া ষ্টোন লৈছোঁ আৰু এইকেইপা হৈছে ৰিবনেৰে মই ফুলকেইপা বনাই লৈছোঁ, ৰিবনেৰে বনাইছোঁ। এয়া দেখিছে আপোনালোকে, ৰিবনেৰে গোলাপ ফুল মই এনেদৰে বনাই লৈছোঁ। আপোনালোকে যদি এনেধৰণৰ ফুল বনাব বিচাৰে তেনেহ'লে মোৰ আগৰ ভিডিঅ' দিয়া আছে, আপোনালোকে চাব পাৰিব। মই পাৰিলে ডেছক্ৰিপশ্যনত লিংক দি থ'ম। আৰু এইফালে দেখিছে 27,000 আঠা হয়। এই আঠাটো অলপ এনেদৰে কাপোৰযোৰত লগাই দিছোঁ। যেতিয়া কাপোৰযোৰ চিলাবলগীয়া হয়, এই ফুলকেইপা চিলাবলগীয়া হয়, তেতিয়া সুবিধা হয় বাবে মই এনেদৰে আঠাটো লগাই দিছোঁ। আৰু এয়া দেখিছে গোটেই ফুলকেইপাত মই এনেদৰে আঠা লগাইছোঁ। আৰু এই ডিজাইনটো যে অলপ শেষত বেলেগ হ'লগৈ দেই, ইয়াতে কৰি থৈছোঁ মানে কাপোৰযোৰ কৰি থাকোঁতে অলপ এইটো ফুল নহয়, বেলেগ এটা ডিজাইন দি থাকোঁতে তাৰ ওপৰত কালাৰ পৰি যোৱাত মই অকণমান পিছত সাল সলনি কৰি দিলোঁ। সেইখিনি বাৰু আপোনালোকক ভিডিঅ'ত দেখুওৱা নাই, লাষ্টত আপোনালোকে কাপোৰযোৰ চালে গম পাই যাব ডিজাইনটো অলপ বেলেগ হ'ল। আৰু এইফালে দেখিছে 27,000 আঠাটোৱে মই এনেদৰে আঠাটো অলপ লগাই এয়া ষ্টোনবিলাক এনেদৰে দি দিছোঁ। খুব মৰম লাগে আচলতে যিকোনো কাপোৰত যদি আপোনালোকে এনেদৰে ডিজাইন দি ধুনীয়াকৈ যদি কৰিব পাৰে, কালাৰ কম্বিনেশ্যন যদি ভাল হয়, তেনেহ'লে কাপোৰযোৰ দেখিবলৈ খুব বেছি ভাল লাগে। আৰু যিহেতু এইযোৰ অৰ্ডাৰ থকা কাপোৰ আছিল, সেয়েহে মই খুব সাৱধানেৰে কৰি আছোঁ। অৰ্ডাৰ থকা বুলি নহয়, মই কাপোৰবিলাক কৰিলে খুব সাৱধানেৰে কৰোঁ, যিহেতু দাগ পৰিলে বা কিবা অলপ ইফাল সিফাল হ'লে দেখিবলৈ ভাল নালাগে, সেয়েহে মই খুব সাৱধানেৰে কাপোৰবিলাক কৰিবলৈ চেষ্টা কৰোঁ। আৰু যিহেতু এই মেখেলাখন চিলাই লৈছিলোঁ, চিলাই লোৱাৰ কাৰণে মোৰ অকণমান প্ৰব্লেম হৈছে, নোহোৱা নহয়। তলৰ কাপোৰখন অলপ বেছি ডাঠকৈ দিছোঁ, চিলাই ল'লে অকণমান প্ৰব্লেম হয়। সেইটো কাৰণে আপোনালোকে প্ৰায় নিচিলোৱাকৈ কাপোৰযোৰ কৰিবলৈ চেষ্টা কৰিব, তেতিয়া অলপ বেছি ভাল হয়। আৰু এয়া দেখিছে গোটেইখিনি আপোনালোকক দেখুওৱা সম্ভৱ নহয় যদিও মই অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু বহুত দিন মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ, প্ৰায় 2-3 মাহ হৈ গ'ল নেকি ভিডিঅ' আপলোড কৰা নাই। আৰু এতিয়া ভাবিছোঁ আকৌ পুনৰ ভিডিঅ'খিনি আপলোড কৰি যাম। আৰু কাপোৰ কামবিলাক কৰি আছিলোঁ যদিও ভিডিঅ' কৰা হোৱা নাছিল, সেয়েহে মই আপলোডো কৰা নাছিলোঁ। আৰু সমস্যা কিছুমান আছিল, সেয়েহে মই ভিডিঅ'বিলাক আপোনালোকলৈ আগবঢ়াব পৰা নাছিলোঁ। এতিয়া ভাবিছোঁ আকৌ আপোনালোকলৈ এটা দুটাকৈ এনেদৰে ভিডিঅ'বিলাক আগবঢ়াই থাকিম আৰু আপোনালোকে আঁকোৱালি ল'ব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি মোৰ হাতৰ কামখিনি আপোনালোকে ভাল পায় বা মোক যিকোনো ভিডিঅ'বিলাক আপোনালোকে ভাল বুলি ভাবিছে মোৰ হাতৰ কামখিনি, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো অন কৰি থ'ব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু এইফালে দেখিছে এইটো 3D আউটলাইনাৰ হয়, গ্লিটাৰ নিদিয়াৰ হয়। ষ্টনৰ ওপৰে এনেদৰে 3D আউটলাইনাৰ আঁকি দিছোঁ, দেখিছে খুব মৰম লাগিছে। আচলতে ব্লেক কালাৰটোৱে যিকোনো কাপোৰত বহুত ধুনীয়াকৈ স্পষ্টকৈ ওলাই পৰে বাবে দেখিবলৈ বেছি ভাল লাগে। সদায় আপোনালোকে এটা কথা মন দিব যে যিকোনো এযোৰ কাপোৰ যদি আপোনালোকে কৰিব বিচাৰে, তেনেহ'লে সেই কাপোৰযোৰ লগত ফুলকেইপা মানে মিলিব লাগে। আচলতে দেখিবলৈ তেতিয়া বেছি ভাল লাগে। ডিজাইনটো যেনেকুৱাই নহওক, কালাৰটো ভাল হ'ব লাগে মানে কাপোৰযোৰ লগত মিলিব লাগে, তেতিয়া বেছি ভাল লাগে। আৰু এয়া যে দেখিছে, এইটো গ্লিটাৰ দিয়া হয় দেই, এইটো গ্লিটাৰ আছে, 3D আউটলাইনাৰ হয়, এইটো গ্লিটাৰ থকাটো হয়। এয়া দেখিবলৈ ভাল লাগিব বাবে মই তাত গ্লিটাৰেও দি দিছোঁ। এনেদৰে
কাপোৰযোৰ কৰি আছোঁ আপোনালোকে একেবাৰে শেষলৈকে চাই যাবচোন এই কাপোৰযোৰ কৰি থাকোঁতে মানে মোৰ অকণমান মিষ্টেক হ'ল মানে কালাৰ পৰি গৈছিল তাতো অকণমান ডিজাইন দি দিলোঁ একেবাৰে শেষলৈকে আপোনালোকে চালে গম পাব কাপোৰযোৰ কেনেকুৱাকৈ বনালোঁ এইখিনি বাৰু আপোনালোকক মানে কালাৰ পৰাখিনি দেখুওৱা নাই যদিও আপোনালোকে একেবাৰে শেষত চালে গম পাব এই ডিজাইনটোৰ লগত একেবাৰে শেষৰ মানে কাপোৰযোৰ কমপ্লিট হোৱাৰ পিছত যিটো ডিজাইন হ'ব সেই ডিজাইনটো আপোনালোকে চাবচোন খুব মৰম লগা এটা ডিজাইন হৈ পৰিছিল একেবাৰে শেষত আৰু ইয়াত দেখিছে নহয় এই পাটকেইখিলা মই ইয়াত ডিপ গ্ৰীণটোৱে কালাৰ কৰি দিছোঁ ডিপ গ্ৰীণটো যিকোনো কাপোৰত দেখিবলৈ খুব ভাল লাগে সেয়েহে ডিপ গ্ৰীণটো মই প্ৰায় মানে ডিপ গ্ৰীণ কালাৰটোৱে ব্যৱহাৰ কৰোঁ আৰু এনেদৰে কালাৰ কৰি দিছোঁ দেখিছে নহয় পাটকেইখিলা দেখিবলৈ খুব মৰম লাগিছে এয়া দেখিছে কেনেকুৱা লাগিছে আপোনালোকে ক'ব আৰু এইফালে আপোনালোকক মই কমপ্লিট এয়া দেখিছে নহয় মানে কালাৰ পৰাৰ কাৰণে মই এনেদৰে ওপৰত আকৌ কালাৰ কৰি ধুনীয়াকৈ লগাই দিছোঁ ফুল কেইপামানো বেছিকৈ দি দিলোঁ আৰু এয়া হৈছে ফাইনেল কাপোৰযোৰ আপোনালোকে কেনে পাইছে প্লিজ কমেণ্টত জনাব দহিখিনি মই মণি লগাই কৰিছোঁ যিহেতু দহিখিনি মণি লগাই কৰিলে খুব বেছি ভাল লাগে আৰু ব্লাউজটো মই এনেদৰে ৰাখিছোঁ আৰু মেখেলাখন এইখন দেখিছে চাদৰখনৰ মাজত মই এনেদৰে বুকুত পৰাকৈ ডিজাইন দি দিছোঁ আপোনালোকে বাৰু কাপোৰযোৰ কেনে পালে প্লিজ কমেণ্টত জনাবলৈ নাপাহৰিব যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তেনেহ'লে অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই